আমি 2008 চনৰ পৰা যে ইয়াত কাম কৰি আছোঁ, 2008 চনৰ পৰা আমি ওচৰ দুখীয়া যুৱক হিচাপে ফৰ্থ গ্ৰেডত আমি কাম কৰি আছোঁ। আমি কোনো থাৰ্ড গ্ৰেডৰ বা কিবা চাকৰি ল'ব যোৱা নাই। আমাৰ চাকৰিটো পাৰ্মানেণ্ট হৈছে বুলি এনেকৈ হেৰি 2019ত কিবা হেৰি ওলাইছে নেকি, তেজাৰী মানে তিনিমাহৰ আমি প্ৰভিজনেল তেনেকৈ চেলাৰি দিছিলে আৰু সেইটো কাৰণে আমাৰ কিবা আজি অৰ্ডাৰ ওলাইছে বুলি কৈছে। কিন্তু অৰ্ডাৰ ওলাইছে বুলি কৈছে আমি তেতিয়ালৈকে একো গম পোৱা নাই। আমাৰ অধ্যক্ষ মহোদয়লৈ মই ৰাতিপুৱা খবৰ কৰিছিলোঁ, খবৰ কৰোঁতে তেওঁতো এতিয়ালৈকে একো অৰ্ডাৰ ওলোৱা নাই বুলি কৈছে। আচলতে এইটো কাৰোবাৰ ষড়যন্ত্ৰ বুলি হৈছোঁ নেকি? আমি আচলতে একো দুখীয়া গাঁৱৰ মানে নজনা, পঢ়ি ভালকৈ মানে লিখা পঢ়া নজনা যুৱক, সেই হিচাপে আমাক কোনোবাই মানে ষড়যন্ত্ৰ মানে ষড়যন্ত্ৰমূলকভাৱে আমাক এনেকুৱা ধৰণৰ কিবা পন্থা লৈ পেলাইনি কিবা হেৰি কৰিছে নেকি? নাই, ষড়যন্ত্ৰ মানে এনেকুৱা হৈছে, আজি এতিয়া তেওঁলোক তিনিগৰাকী মানে বৰ্খাস্ত যে হৈছে, তেওঁলোকে সন্দেহ মানে ষড়যন্ত্ৰ তেওঁলোকৰে হ'ব লাগিব। কাৰণ কেলৈ, এই যে নবনীতা বৰঠাকুৰ, তেওঁ 2019ত সোমাই পেলাইনি 2019ত চাকৰি পাৰ্মানেণ্ট কৰি লৈছে। তাৰপিছত আমাৰ ওপৰত তেওঁ বাৰে বাৰে অভিযোগ তেওঁ কৰা বুলি আমি মানে শুনা পাইছোঁ। তেওঁলোকে কি কাৰণে আচলতে তেওঁলোকে আমি আমাৰ ওপৰত ষড়যন্ত্ৰ কৰিবলৈ চেষ্টা কৰিছে সেই কথাটো আমি ভালদৰে আমি শুনাত নবনীতা বৰঠাকুৰৰ ককায়েক এজন নবজিৎ বৰঠাকুৰ নে কি, তেওঁ কিবা হেৰি হয় বোলে ডি ৱাই নে কিবা মানে ৰিপৰ্টাৰ হয়, তেওঁলোকে যথেষ্ট মানে আমাক মানে আচলতে ইয়াৰ পৰা প্ৰতিষ্ঠানখনৰ পৰা আঁতৰোৱাত মানে লাগি আছে বুলি আমি গম পাইছিলোঁ মানে বিশেষ সূত্ৰে। ৰাজ্যত লাখ লাখ নিবনুৱাই এটা চাকৰিৰ অভাৱত হাহাকাৰ কৰি থকাৰ সময়তে যোৰহাট বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানত সম্পূৰ্ণ অবৈধ প্ৰক্ৰিয়াৰে অনিয়মেৰে ইয়াত নিযুক্তি প্ৰদান কৰা হৈছে। শেহতীয়াকৈ 24 জুন তাৰিখে এই প্ৰতিষ্ঠানখনৰে 3 জন কৰ্মচাৰীক কাৰিকৰী শিক্ষা সঞ্চালকালয়ে নিযুক্তিৰ পৰা বৰ্খাস্ত কৰিছিল। শেহতীয়াকৈ যোৱাকালি এক নিৰ্দেশযোগে অধ্যক্ষ মহোদয়ক 6টাকৈ পদত পুনৰবাৰ নিযুক্তি বাতিল কৰিবৰ কাৰণে নিৰ্দেশ প্ৰদান কৰিছে। আমি ছাত্ৰ সন্থাই দীঘলীয়া সময় ধৰি কৈ অহা কথাবোৰ আজি সত্যতা প্ৰমাণ হৈছে। কেৱল নিযুক্তি বাতিল কৰিলেই নহ'ব, এই নিযুক্তি প্ৰক্ৰিয়াৰ লগত যিসকল ব্যক্তি জড়িত হৈ আছে, চাকৰি দিয়াৰ পৰা নিয়মীয়া কৰাৰ লাগে, প্ৰক্ৰিয়াটোৰ লগত যিসকল ব্যক্তি জড়িত সেইসকলক তদন্তৰ আঁৰতলৈ বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। সেয়া আমি ছাত্ৰ সন্থাই স্পষ্টভাৱে দাবী জনাওঁ। আৰু প্ৰতিষ্ঠানখনত যিবোৰ অনিয়ম চলি আছে, দুৰ্নীতি অনিয়ম চলি আছে, এই অনিয়মবোৰৰ সম্পৰ্কত তদন্ত কৰিবৰ কাৰণে এখন তদন্ত আয়োগ গঠন কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। DB News.